Hey viewers, welcome back to my YouTube channel Bimun Vlogs. Dark Namaskar Horuk Moram. So guys, aji moi actually first aji to 31st December. First ami jai asu aji etu sab 31st December bhalke focus nohobo sage. Mobile ot kori asu no. So mobile ot kori asu ekane focus nohobo sage. Anyway, aji is 31st December 2020. আৰু আজি তো মই ভিডিওটো বনাই আছো আৰু এই ভিডিওটো মই একচুয়ালি 1 জানুৱাৰীত দিম 2021 ত আৰু বাকি এতিয়া যাম আমি দীপঙ্কৰ মই একচুয়ালি এতিয়া যাম দীপঙ্কৰৰ লগত বঙাইগাঁও আৰু অলপ কিবা কামত ইয়াৰ অলপ কাম আছে মোৰ অলপ কাম আছে এনিৱে সো দীপঙ্কৰৰ লগত যাই কিনে আহি আমি যাম পিকনিকত এতিয়া বলক আমি যাও বঙাই গলে সবল So guys, এতিয়া আমি ক্ৰিভেন বেচত আহিলো বঙাইগাঁও আৰু দীপঙ্কৰৰ মানে ইয়াৰফোন ললে তো তাৰ মানে একচুয়ালি ডান্সৰ ভিডিও এডিট কৰিবৰ কাৰণে আৰু এতিয়া আমি গৈ আছো আজি দীপঙ্কৰে খানা খুৱাব মানে পাৰ্টি ডেইলি পাৰ্টি हंगामा क्या चला ये बहुत डार्क हो ये बोल ভিতৰত যাব সো দীপঙ্কৰে কি অৰ্ডাৰ দিয়ে আমি ওয়েট কৰি আছো अरे आप खिलाओगे आप दो ऑर्डर किया देना মানে খুৱাব লাগিব पानी खाया कुछ পানী খাই যাব দে কি বেয়া So guys, finally cappuccino আহিছে আৰু এতিয়া আমি মজাকে খাম দীপঙ্কৰ নাই উপস্থিত দীপঙ্কৰ অলপ ওলাই গৈছে অলপ আহি আছে সো আমি এতিয়া খাম এতিয়া পিজ্জা আহি গ'ল আৰু আমি খাম আৰু এইটো কিবা ক্ৰিসমাস মানে অফাৰ চলি আছিলে সো এইটো কি হয় কিবা চিজ ব্লাষ্টাৰ নে কিবা সো এনিৱে হলে হল জাস্ট খাব লাগে এতিয়া দীপঙ্কৰ পুৰা ৰেডি সো গাইজ এতিয়া খোৱা সব হৈ গ'ল আৰু দীপঙ্কৰ কম থুচি খালে আৰু এনিৱে আৰু এতিয়া ঘৰত যাম আৰু কিবা কবি দীপঙ্কৰ लाइक शेयर एंड सब्सक्राइब द चैनल অলৰাইট গাইজ সো ফাইনেলি বঙাইগাঁৱৰ পৰা আহিলো আৰু দীপঙ্কৰ আহিবা আৰু এতিয়া যাম আমি পিকনিক খাব সো বলক
So guys, এতিয়া চিকেন আছে আৰু আলু এইবিলাক বেছি একো আইটেম কৰা নাই চিকেন আৰু ভাত লৈ যাব আৰু আমি বেছি নাই আৰু হৰখ এতিয়া কাম কৰি আছে ভালকে আৰু এতিয়া টাইম কিমান হৈছে 9:30 হৈছে টাইম সো 12টা মানত খাম ভাবিছো নিউ ইয়াৰৰ সো গাইস আমাৰ হৰখ এতিয়া চিকেন বনাই আছে মজা লাগিব খাই আজি আশা কৰিছো A few moments later. Happy New Year সকলোকে সো এতিয়া বাজিছে 12টা ইয়াত ফোকাস লোৱা নাই একচুয়ালি সো হ্যাপি নিউ ইয়ার एवरीवन হ্যাপি নিউ ইয়ার হ্যাপি নিউ ইয়ার ব্রো সো সকলোকে হ্যাপি নিউ ইয়ার সো গাইস ফাইনালি 12টা বাজি গল আৰু এতিয়া আমি খাব ধৰিছো আৰু guys এতিয়া ব্লগটো এন্ড কৰিম আৰু ব্লগটো যদি ভাল লাগিছে তেন্তে এটা লাইক কৰি দিব সাবস্ক্ৰাইব কৰিব কমেন্ট কৰিব বাকি এইখিনি ভিডিওটো আৰু একো নকওঁ যেতিয়া টোপনিও লাগি আছে এনিৱে এটা এন্ড কৰি দিও ভিডিওটো বাই বাই Don't feel a riot.